বোকাখাটত ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ মিত্ৰতা ভংগ। অসম জাতীয় পৰিষদৰ হৈ মনোনয়ন দাখিল ৰেব গগৈৰ। ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ মধুচন্দিকাৰ অন্ত পৰিল আৰু এই কথা স্পষ্ট হ'ল মঙ্গলবাৰে 93 নং বোকাখাট বিধানসভা সমষ্টিত, কিয়নো দুয়োটা দলৰে সমৰ্থিত প্ৰাৰ্থী হিচাপে দুদিন পূৰ্বে জীৱন চন্দ্ৰ বৰাক টিকট দিয়াৰ পিছত অসম জাতীয় পৰিষদৰ পৰা বোকাখাটত প্ৰতিদ্বন্দ্বিতাৰ বাবে প্ৰস্তুতি চলাই থকা ৰেব গগৈয়ে সোমবাৰে ৰাইজৰ দলৰ প্ৰাৰ্থী জীৱন চন্দ্ৰ বৰাৰ সৈতে একেলগে মনোনয়ন দাখিলত অংশ লৈছিল। কিন্তু সোমবাৰে নিশা বোকাখাটত সলনি হ'ল ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ মিত্ৰতাৰ দৃশ্যপট, কিয়নো নিশাই অসম জাতীয় পৰিষদে ৰেব গগৈক প্ৰদান কৰিলে 93 নং বোকাখাট বিধানসভা সমষ্টিৰ টিকট। মঙ্গলবাৰে কিছুসংখ্যক সমৰ্থকক লগত লৈ বোকাখাট মহকুমাধিপতি কাৰ্যালয়ত ৰেব গগৈয়ে দাখিল কৰিলে অসম জাতীয় পৰিষদৰ হৈ মনোনয়ন। এই সন্দৰ্ভত ৰাইজৰ দলে বোকাখাট সমষ্টিত সাধাৰণ ভোটাৰৰ লগত সম্পৰ্ক নথকা ব্যক্তিক প্ৰাৰ্থিত্ব দিয়াৰ বাবেই অসম জাতীয় পৰিষদে বোকাখাটত প্ৰাৰ্থিত্ব দিবলগীয়া হ'ল বুলি সাংবাদিকৰ আগত মন্তব্য কৰে ৰেব গগৈয়ে। আৰু লগে লগে স্পষ্ট হ'ল দুয়োটা আঞ্চলিক দলৰ সংঘাত। এতিয়া নিশাটোৰ ভিতৰতে সলনি হোৱা বোকাখাটৰ এনে ৰাজনৈতিক বাতাৱৰণে স্বাভাৱিকতে বিভ্ৰান্তি পেলাইছে বোকাখাট বিধানসভা সমষ্টিৰ সাধাৰণ ভোটাৰক। ভংগ হোৱা নাই মিত্ৰতা, এইটো বন্ধুত্বপূৰ্ণ বন্ধুত্বমূলক প্ৰতিযোগিতাহে হ'ব। আচলতে আমি জাতীয়তাবাদী ভাবাদৰ্শৰ বিশ্বাসী মানুহখিনিয়ে লগ খাই অসমক নতুন ৰূপত সজাবৰ কাৰণে যি ৰাইজৰ দল আৰু আমাৰ দুৰ্ণীতি গগৈ এই ডাঙৰীয়া নেতৃত্বত যি জাতীয় পৰিষদ দল জন্ম হৈছিল, এই দুয়োটা দলেই এইবাৰ নিৰ্বাচনত বন্ধুত্ব হেৰি হিচাপে এক দল হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ আগ্ৰহ প্ৰকাশ কৰিছিল। আৰু সেই অনুযায়ী আমাৰ জাতীয় পৰিষদৰ পৰা কোনো নিৰ্দেশনা মোক টিকেট দিয়া নাছিল। আৰু যিহেতু ৰাইজৰ দলৰ তৰফৰ পৰা জীৱন বৰা ডাঙৰীয়াক আগতীয়াকৈ টিকেট প্ৰদান কৰিছিল, সেইকাৰণে তেওঁ যেতিয়া নিৰ্বাচনৰ মনোনয়ন দিবলৈ আহিছিল সেই সময়ত আমি তেখেতক আমাৰ সদিচ্ছা শুভেচ্ছা প্ৰদৰ্শন কৰিবৰ কাৰণে তেওঁৰ লগত আমি একেলগে আহিছিলোঁ। আৰু যদি জাতীয় পৰিষদৰ তৰফৰ পৰা নাভাবিলেহেঁতেন যে এই বোকাখাট বিধানসভা সমষ্টিটোত জাতীয় পৰিষদৰ নিৰ্বাচনৰ প্ৰাৰ্থী প্ৰক্ষেপিত হ'ব লাগে বুলি নাভাবিলেহেঁতেন, তেতিয়াহ'লে আমি একেলগে নিৰ্বাচনত অৱতীৰ্ণ হ'লোহেঁতেন। ভোট বিভাজন হ'ব বুলি মই ভবা নাই। এতিয়া এইটো কাৰণেই মই ভাবিছোঁ যে অসম জাতীয় পৰিষদৰ যি সবল স্থিতি বোকাখাট সমষ্টিত, আৰু যিহেতু আমি প্ৰাৰ্থী হিচাপে হঠাতে ওলোৱা এজন ব্যক্তি নহয়, সুদীৰ্ঘ ৰাজনৈতিক সামাজিক এটা পৰিক্ৰমাৰে আমি সমাজৰ লগত ৰাইজ বোকাখাটৰ বিভিন্ন স্তৰৰ সমাজৰ লগত আমি জড়িত, সকলো জাতি জনগোষ্ঠীৰ লগত আমি একেবাৰে সহৃদয়ভাৱে সম্পৃক্ত, সেইকাৰণে ভোট বিভাজন বৰকৈ হ'ব বুলি ভবা নাই। যিহেতু আমাৰ জাতীয় ৰাইজৰ দলৰ পৰা যিজন প্ৰাৰ্থী ইয়াত প্ৰক্ষেপিত কৰা হ'ল তেওঁ যোৱা 15 দিন আগলৈকে চৰকাৰী চাকৰিয়াল আছিল, আৰু তেখেতে চৰকাৰী চাকৰিৰ সূত্ৰে সমাজৰ সকলো স্তৰৰ মানুহৰ লগত সম্পৰ্ক ৰাখিব সম্পৰ্ক গঢ়িবৰ সুযোগ পোৱা নাছিল, সেইকাৰণে সেয়ে আচলতে জাতীয় পৰিষদৰ কেন্দ্ৰীয় নেতৃবৃন্দয়ো হয়তো ভাবিবলৈ বাধ্য হ'ল যে হঠাতে আৱিৰ্ভাৱ হোৱা এজন প্ৰাৰ্থীয়ে অসমৰ জাতীয়তাবাদী ভাৱধাৰাক আগুৱাই লৈ যাব বিচৰা ৰাজনৈতিক দলক আগুৱাই নিবগৈ নোৱাৰিবগৈ পাৰে বুলি অনুভৱ কৰি, যিহেতু আমাৰ সুদীৰ্ঘ সামাজিক ৰাজনৈতিক পৰিক্ৰমাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে অনুভৱ কৰিলে যে এই জাতীয় পৰিষদৰ প্ৰাৰ্থীক অৱতীৰ্ণ কৰাটো উচিত, অন্যথা সমাজৰ মানুহেহে ভোট দিব। ভোট দিয়া মানুহৰ ওচৰত যদি এখন পৰিচিত মুখ নহয়, ভোট দিয়া মানুহে যদি নিৰ্ভৰ কৰিব পৰা বিশ্বাস কৰিব পৰা এজন লোক নহয় তেতিয়াহ'লে ভোট নিদিব, তেতিয়া মানুহ বিভ্ৰান্ত হ'ব। আৰু এইটো হৈছিলেও যেতিয়াই জাতীয় পৰিষদৰ প্ৰাৰ্থী ইয়াতে প্ৰক্ষেপিত কৰা হোৱা নাছিল বা আমি নিৰ্বাচনী প্ৰেক্ষাপটত আহি পৰা নাছিলোঁ, তেতিয়া
ইয়াতে রাইজে বিভ্রান্ত হয়েছিল, কারণ আপনাদের জানে কংগ্রেস দলটো ইমান পুরনি দল, তারও যখন প্রার্থীয় প্রার্থিত আবেদন করেছিল তেওঁলোকেও ইমান বেশি গ্রাসরুট নীতির মানুষ নাছিল। সেই কারণেই দলটোয়ে ভাবিলে যে ইমান গ্রাসরুট নীতির মানুষ নাইকিয়া কারণ নহয় কারণে তেওঁলোকে প্রার্থিত নিদিয়াক মহাজোটক সমর্থন করে দিলে। গতি যেহেতু কংগ্রেস দলে অনুভব করেছে যে গ্রাসরুট নীতির মানুষ লাগিব, বর্তমানের বিধায়কজনক হরুয়াবর কারণে, নহলে সম্ভব নহব। এই কারণে আমার দলে গোটেই কথাখিনি বিশ্লেষণ করে পুঙ্খানুপুঙ্খক চাই অনুধাবন করলে যে গ্রাসরুট নীতির মানুষ এজন লাগে, আর গোটেখিনি চাই আপনাদের হয়তো আপনার পর্যবেক্ষণতো এই ধরা পড়ব যে মানে সুদীর্ঘদিন 1990 চনেরপ্রাই বুলিয়ে কব পারি রাইজর লগত, সমাজের বিভিন্ন স্তরের মানুষের লগত, সমাজের যিকোনো ধরনের সামাজিক সাংস্কৃতিক অনুষ্ঠানের লগত, যুব সংগঠনের লগত, ক্রীড়ার লগত, সংস্কৃতির লগত মই জড়িত হয়ে কাম করে আছো। গতি সেই ফালের মূর উপর দলেও আস্থা রাখিলে। বোকাখাতর প্রাউতম কুমার শর্মা, রিপোর্ট নিউজ নেক্সট। বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন, ডেফোডিল কলেজ অব হর্টিকালচার। উত্তর পূর্বাঞ্চলের ভিতর এখন নার্সারির সহযোগত নির্মিত প্রথমখন ব্যক্তিগত খণ্ডর মহাবিদ্যালয়, অত্যাধুনিক আন্তঃগাঁথনি, উচ্চ শিক্ষিত শিক্ষকর দ্বারা গুণগত মানদণ্ডর শিক্ষাদান, ছাত্র ছাত্রীর উন্নত মানদণ্ডর শ্রেণীকোঠার সুশৃঙ্খলাবদ্ধ আবাসিক কোঠার সুব্যবস্থা থাকা এখন জাকতজেলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হর্টিকালচার। যোগাযোগের ঠিকানা ক্ষেত্রী কলেজ গেট, মোবাইল নম্বর 9854051202 অথবা 9854323400।